হাই গাইস, আপোনালোকে কেনে আছে? আশা কৰো বহুত ভাল আছে। আজি এনেকুৱা এটা জায়গাত ফুৰিবলৈ আহিছো, কি ভাল লাগে মানে আপোনালোকক দেখি আছো। ধুনীয়া সেউজীয়া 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 খালি বন আৰু ধুবুৰী বন, ঘাঁহনি, কি মজা লাগে। মোৰ হ'লেও বহুত ভাল লাগিছে। আপোনালোকক কেনে লাগিছে জায়গাটো আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু মোৰ লগত আছে মোৰ বন্ধু নূৰ হুছেইন। আৰু এই জেগাটোৰ নাম হ'ল কি? আদাৰতৰী। আদাৰতৰী মানে মুকলমাৰ ওচৰতে। মই এইখিনি জেগাত অহা নাছিলোঁ, ইয়ালৈ আহিলাক। বহুত ভাল লাগিছে, চাই বহুত ধুনীয়া পৰিৱেশ। আৰু এনেকুৱা জেগাত এটা ঘৰ বনাই মোৰ লগৰীজনী থাকিব, ভাত বনাই দিব, মই খৰি আনিম, কি মজা লাগিব ন। এতিয়া মোৰ অলপ দুখৰ মাজলৈ মোৰ জীৱনত, নাজানো কোনদিনা ঘৰ পাম। আজি এসপ্তাহমান হ'ল মই দূৰত আছোঁ, আপোনালোকক কোৱা নাছিলোঁ। এনেকুৱা দূৰত নহয় যে বহুত দূৰত, মানে ঘৰেৰে অলপ দূৰত। আৰু কিয় আছোঁ, কাৰ পৰিস্থিতি কেনেকৈ আছোঁ, সবিশেষ আপোনালোকক মই মুখেৰে নহয়, মই মোৰ সক্ষমত যেতিয়া হ'ব মই এটা শ্বৰ্ট ফিল্ম বনাম মোৰ জীৱনৰ কাহিনীলৈ, তেতিয়া সেই ফিল্মটো চাই গম পাব মই কিয় গৈছোঁ, ক'ত গৈছোঁ আৰু কিহৰ কাৰণে গৈছোঁ, এভ্ৰিথিং গম পাব। মানে মোৰ সৰুৰ পৰা আজিৰ তাৰিখত বুলি মানে যিমানখিনি কৰা গৈছে মই সেইটো শ্বৰ্ট ফিল্মত মানে দাঙি ধৰিম। এই বাদ দিয়ক বাদ দিয়ক, ইমোশ্যনত গ'লে অলপ ব্ৰেইনটোৱে কিবা বেলেগ হৈ যায়, এইবিলাক কথা বাদ দিয়ক আৰু। মানে এতিয়া কেনে লাগিছে তোমাৰ? ভালে লাগিছে মোৰ। হা, ভালে লাগিছে। জাগাখিনি হ'লে মোৰ বহুত ভাল লাগিছে। মোৰ এটা ঘৰ বনাবলৈ মন গৈছে। মোৰতো আৰু বহুত বেছি ভাল লাগিছে। শুই থাকিবলৈ মন গৈছে, শুমে নেকি? কি আৰু কোনোবাই দেখা পালে মদ খাই পৰি থকা বুলি ভাবো গাইজ, সেইকাৰণে নুশুৱতে একদম খালী জেগাটো। কি ধুনীয়া পৰিৱেশ, আল্লাহ! চাওক আপোনালোকে ঘূৰাই ঘূৰাই দেখি আছে ৰ'ব, কেনে লাগিব পাৰে এনেকুৱা জেগাত এটা বহি থাকিব দুয়ো। এই ভাইটিটোৰ জেগাত যদি মোৰ জনী ইয়াতে বহি থাকিল হয়, দুয়ো বহি কথা পাতিলোঁ হয়, কি মজা, মজাৰ মজাৰ বেলেগ মজা। আৰু এটা কথা, মোৰ ভোক লাগিছে, মই গমেই নাপাওঁ। আৰু ঐ, তোমাৰ কি হৈছে, মনে মনে যে বহি আছা? ছোৱালী মানুহক বিশ্বাস কৰা আৰু সেইটো বিশ্বাস কৰা একে কথা। কি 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 আজি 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 বুজি পালা? আজিহে বুজি পালো মই, আগতে বুজি পোৱা নাছিলা? নাই বুজি পোৱা। কিয়? সেইটোতো নাজানো কি কাৰণে বুজি পোৱা নাই। কেইটা কেইটা প্ৰেম কৰিছিলা? মোৰ জীৱনত বহুত প্ৰেম আহিছে, বহুত প্ৰেম গৈছে, কিন্তু মই বহুত প্ৰেম আহিছে গৈছে আৰু আহিব, টেনচন কৰিব লাগে। লাইফ টাইমৰ কাৰণে মই কইনা গাইছ আপোনালোকে কবচোন, আহিছে গৈছে বোলে, আৰু নতুন আহিব যাব, টেনচন কৰিব লাগে কি আছে? কি টেনচন কৰা তুমি? সেইটোতো মানুহে বস্তু এটা বনালে লাইফ টাইমৰ কাৰণে এটা যিকোনো বস্তু ৰাখি দিব লাগে, কিন্তু মোৰ জীৱনত বহুত আহিছে গৈছে, কিন্তু মই লাইফ টাইমৰ কাৰণে এটা ৰাখিব পৰা নাই, সেইটোৱে মোৰ দুখ। আৰু যেনেকুৱা জেগাত অহা গৈছে এইটো ইমোশ্যনৰে জেগা হয়, কিন্তু মই বহুত টেনচনত আছোঁ, কিন্তু হাঁহি আছোঁ। বা টেনচন কৰিলে টেনচন বাদ দিছোঁ, টেনচন আৰু সেইগুলো টেনচন বুলি কয় নেকি, টেনচন নামৰ শব্দটোৱে বাদ দিছোঁ। যি হয় হ'ব, পিছফালে চোৱা বাদ দিছোঁ, আগফালে যিখিনি আছে খোজকাঢ়ি যায়ে থাকিম, পিছলৈকে যি হয় হ'ব আৰু। তুমিও এনে কৰা, বাদ দিয়া, যি পিছত যি হৈছে হৈছে, নতুন বিচৰা। বিচাৰোঁ, সেইটোতো আশা কৰি আছোঁ, কিন্তু মনৰ পৰা সেইটো আগত যে পিছত যিটো হৈ গৈছে মনৰ পৰা সেইটো বাপ মোৰ নাযায় যে কি কৰোঁ মই, এতিয়া মই নিজে ভাবিব পৰা নাই। তুমি নিজে ক'লা দেখোঁ, আহিছে গৈছে, আৰু নতুন আহিব, আৰু যাব, আৰু নতুন আহিব, কি টেনচন লাগে? অহাটো বাদ দিয়া, আহিব নে নাই ক'বতো নোৱাৰোঁ, কিন্তু যিটো গৈছে সেইটোৰ প্ৰতি মোৰ ভাৱ আহে, কিন্তু আহিব যে ক'বতো নোৱাৰোঁ, আহিব নে নাই নাপাৰি, সেইটো অৱশ্যে হয়। আৰু শুনা শুনা, এতিয়া মোৰ লগত আহিছোঁ, তুমি এটা আহিছোঁ ফূৰ্তিত বা ভাল লাগিছে জেগাখিনি, তুমিয়ে ক'লা যে এটা অলপ বহি জিৰে যায়, ইয়াৰ অন্তত এইখিনি সময় মন মাৰি থাকিব নোৱাৰা তুমি? মোৰ মনৰ পৰা সেইটো ভাৱ নাযায় যে মোৰ লগত আহিছা না, মোৰ নিচিনা বিন্দাচ নাথাকে, কিয়া হাজাৰ দুখ থাকে, বিন্দাচ থকা মানুহে, এটা কথা কওঁ তোমাক শুনা, মানুহে তোমাৰ ভিতৰখন চাব যাব নেকি, তোমাৰ বাহিৰখনে চাব, সেইটোৱে বিন্দাচটো মই আছিলোঁ এটা সময়ত, মই আল্লাহ, মই মানে ক'ৰবাত বহি থাকিলে চবাই গৈছে ইয়াৰে ইয়ে প্ৰেম কৰিছে, ইয়ে প্ৰেম কৰিছে নেকি, এইগিলা বদনাম, মানে ভিতৰৰ কষ্ট যিটো, সেইটো গাইছ আপোনালোকে কৈছোঁ, ভিতৰৰ যিটো অন্তৰ চিঙা
অন্তর সিঙি যাওয়া কষ্ট, সেটা আপনার বাদে আর আপনার মা দেউতার বাদে আর কোনেও বুঝি নাপায়, এটা একদম চির সত্য কথা। এগুলা কথা বাদ দিয়া ভাই, নতুন জীবন স্টার্ট করা সেগুলাই কথা, এগুলাক প্রেম শ্রেম এগুলা। আর গাইছ আপনার বেয়া নাপাব, মানে ইমোশনত গেছে অলরেডি, মানে এটা আমি ঘরত যাম এবং তোক মরব লাগবে তোমায় এক লো আসলো ফুরা বলে যে টেনশনত আছে দূর হব অল্প, কিন্তু ইমোশনত আছে। বাইক স্টার্ট করে যা, চাবি কত জায়গাখানি যদি আপনার ভাল লাগে কমেন্ট করে জানাবছুন, বহুত ধুনিয়া জায়গা আর মোর হলে ভাল লাগিছে। চাওক আপনার আহিব, জায়গাটার নাম হল আদাতটারি আর মুকলমার ওসরতে, মুকলমার পরা তোমার মুকলমা চকটুর পরা তোমার উত্তর ফলে আহিব লাগে মোটামুটি 5-6 মিনিট মান। তারপর একটা সরু চক পাই চারিআলি, সেটিও চারিআলি দি মানে অল্প পশ্চিম ফেলে আহিব লাগে, তারপর এখানে জায়গা পায় ধুনিয়া আর ড্রোন শ্বটর কারণে একদম মজা। আর এটা আমি অলরেডি রেডি হয়েছো মানে ঘরলৈ যাম বলে, এটা মানে এই বাইক চলাচ্ছি একদম মনে মনে বহুত মুড অফ হয়ে গেছে, সেই কারণে এটা ঘর যাবলে ওলাইছো। এটা আপনাদের থাকক, বাই।